Hello and welcome back to Ankuran IAS Academy. Ankuran IAS Academy অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ টপিকটো হৈছে First in India and World Superlatives. আজি ইণ্ডিয়াৰ বা ৱৰ্ল্ডৰ পাৰ্সপেক্টিভত কোন ফাৰ্ষ্ট আছিল কি ফাৰ্ষ্ট আছিল গোটেই ডাইনামিক্স আমি ডিসকাস কৰিম এমসিকিউ থ্ৰু দি। এনেকুৱা কোৱেশ্চন কম্পিটিটিভ এক্সামত বহুত আহে, তো আমি সেইবিলাক কোৱেশ্চন আটকি যাওঁ বা আমি ইমান পঢ়ি নাযাওঁ এইকেইটা, সেইটো এৰিয়া আপোনালোকক কভাৰ কৰা হৈছে। আহক গোটেই ভিডিঅ'টো লাষ্টলৈকে চাব, আপোনালোকে বহুত বস্তু ক্লিয়াৰ হ'ব আপোনালোকৰ। কুৱেশ্যন নম্বৰ 1 লৈ আহো। সুধিছে যে which of the following pair is not correctly matched regarding first in India? ইণ্ডিয়াৰ মানে প্ৰথম সুধিছে কোনটো মেচ হোৱা নাই আপোনাক কৈছে। কুৱেশ্যন এ আছে লৰ্ড উইলিয়াম বেন্টিং ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, লৰ্ড কেনিং ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া, ৱাৰেন হেষ্টিংছ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল, লৰ্ড ক্লাইভ ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল। তো আপোনাক ইয়াত সুধিছে কোনটো মেচ হোৱা নাই, আহক আপুনি কও মানে কোনটো কি আছিলে। লৰ্ড উইলিয়াম বেন্টিং ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল, অবভিয়াছলি এইটো কাৰেক্ট হয়, তেখেত আছিলে লৰ্ড গভৰ্ণৰ অফ বেংগল। আৰু লৰ্ড উইলিয়াম বেন্টিং ক'লে আপোনালোকক চাগে নিশ্চয় মনত আছে তেখেত কিহৰ লগত এবলিউশন অফ সতীৰ কাৰণে ফেমাস হয় নহয়? এবলিউশন অফ সতী কোনটো চনত এবলিউশন অফ সতী কৰিছিলে? সেইটো কৰিছিলে 1829ত। 1829 চনত সতীদাহ প্ৰথা বেণ্ড কৰিছিলে। সোশ্যাল ৰিফৰ্মাৰ আছিলে তেখেত বুলি ক'ব পাৰি। এটা নেক্সট কুৱেশ্যন আহিছে লৰ্ড কেনিং ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া, তেখেত ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া আছিলে নাছিলে? নিশ্চয় তেখেত ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া আছিলে। তো এইটো অপশ্যনো আপোনাৰ কাৰেক্ট হয়। থাৰ্ড কুৱেশ্যনত কি সুধিছে ৱাৰেন হেষ্টিং ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল, ৱাৰেন হেষ্টিং ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে নাছিলে? নিশ্চয় তেখেত ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে বা লাষ্ট গভৰ্ণৰ অফ বেংগল ক'ব পাৰি, কাৰণ 1773 ৰেগুলেটিং এক্টৰ থ্ৰুত গভৰ্ণৰ জেনেৰেল পদবীটো অনা হৈছিল, তাৰপিছত তেখেতক ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুলি কোৱা হয়। এইটো ৰেগুলেটিং এক্ট 1773। লৰ্ড ক্লাইভ ফাৰ্ষ্ট ব্ৰিটিছ গভৰ্ণমেণ্ট মানে গভৰ্ণৰ অফ বেংগল আছিলে, এইটো হয়। লৰ্ড ক্লাইভ, ৰবাৰ্ট ক্লাইভৰ বিষয়ে আপোনালোকে শুনিছে চাগে, বেটেল অফ প্লাছি, বেটেল অফ বুকছাৰ, ট্ৰিটি অফ এলাহাবাদ, এইখিনি গোটেইখিনিতে তেখেতৰ হাত আছে। তো এইটো ফেমাছ গভৰ্ণৰ হয়। আৰু লৰ্ড ক্লাইভক ৰবাৰ্ট ক্লাইভ বুলিও কয়। তো এই গোটেইকেইটা মেচ, এইকেইটা গোটেইকেইটা কাৰেক্ট হয় মেচ। তো আহো নেক্সট কুৱেশ্যনলৈ, কুৱেশ্যন নম্বৰ 2 লৈ। কুৱেশ্যন নম্বৰ 2ত আপোনাক সুধিছে which of the following chronological orders is correct? First Indian Nobel laureate, first Indian to swim across the English Channel, first Indian to get Bharat Ratna. তো এতিয়া আপোনাক ইয়াত সুধিছে যে ইয়াত কেইটা তিনিটা অপশ্যন দিছে। ফাৰ্ষ্ট ইণ্ডিয়ান নবেল লৰেট, কোনে ফাৰ্ষ্ট নবেল প্ৰাইজ পাইছিলে, কোনটো চনত পাইছিলে। তাৰপিছত ফাৰ্ষ্ট ইণ্ডিয়ান যোনে ইংলিছ চেনেল পাৰ কৰিছিলে সুইম কৰি আৰু ভাৰত ৰত্ন পোৱা। তো ফাৰ্ষ্ট ইণ্ডিয়ান নবেল লৰেট বুলি কওঁতে আপোনালোকক মনত ৰাখিব ৰবীন্দ্ৰনাথ টেগৰে পাইছিলে 1913ত পাইছিলে নবেল প্ৰাইজ। তাৰপিছত ফাৰ্ষ্ট ইণ্ডিয়ান টু সুইম এক্ৰছ ইংলিছ চেনেল, তেখেত কোন আছিলে? তেখেত আছিলে মিহিৰ সেন। মিহিৰ সেনৰ নাম শুনিছে চাগে আপোনালোকে, তেখেত আছিলে মিহিৰ সেন আৰু ইংলিছ চেনেল তেখেত পাৰ হৈছিলে 1958 চনত। আৰু নম্বৰ 3 আছে ফাৰ্ষ্ট ইণ্ডিয়ান টু গেট ভাৰত ৰত্ন, তিনিজন ব্যক্তিয়ে পাইছিলে 1954ত। তেখেতসকল আছিলে চি ৰাজাগোপালচাৰী, চি ৰাজাগোপালচাৰী আছিলে লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এছ ৰাধাকৃষ্ণন বা সৰ্বপল্লী ৰাধাকৃষ্ণন, তেখেত আছিলে ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। তাৰপিছত আছিলে চি.ভি. ৰমন, চি.ভি. ৰমন আছিলে আমাৰ কোন? নবেল লৰেট, যোনে ফিজিক্সত ভাৰতত নবেল প্ৰাইজ আনিবলৈ সক্ষম হৈছিলে আৰু তেখেতে 1930ত নবেল প্ৰাইজ ছিলে ফিজিক্সত। আৰু তেওঁ কিহৰ কাৰণে বিখ্যাত? ৰমন ইফেক্টৰ কাৰণে। অকে, এইখিনি আপোনালোকে মনত ৰাখিব। এতিয়া আপোনালোকক অপশ্যনছ খিনিৰ পৰা আপোনালোকে পাৰিছে চাগে কনফিউজন ড্ৰ কৰিব। 1913 নম্বৰ 1, এতিয়া চি আৰু ডি টো আপোনাৰ অলৰেডি এলিমিনেট হ'ব। তো এ আৰু বিৰ ভিতৰত কোনটো হ'ব? 1 1, অবভিয়াছলি দুটাটো আছে। নেক্সট কি আছে? 1958 আছে, 1954 আছে। তো আপোনাৰ কি হ'ব? 3 হ'ব, 1 3 2। তো এইটো হৈছে আপোনালোকৰ কাৰেক্ট ক্ৰনলজি। বুজি পাইছে? আই হোপ আপোনালোকে বুজাই যোৱাটো। যদি কিবা বুজি পোৱা নাই কমেন্ট সেকশনত জনাব, আৰু মোৰ লগতে আপোনালোকে কমেন্ট সেকশনত আপোনালোকে যদি আনসাৰটো জানে কমেন্ট সেকশনত জনাব। এটা কুৱেশ্যন নম্বৰ 3 আছে which combination of first is correctly matched? চাৰিটা কম্বিনেশ্যন দিয়া হৈছে আৰু ইয়াত কোনটো কম্বিনেশ্যন শুদ্ধ নে অশুদ্ধ আপোনাক সুধিছে। ফাৰ্ষ্ট ইণ্ডিয়ান কসমনাট কল্পনা চাওলা, ফাৰ্ষ্ট চিফ জাষ্টিচ অফ ইণ্ডিয়া জাষ্টিচ এইচ.জে. কানিয়া, ফাৰ্ষ্ট CDS অফ ইণ্ডিয়া জেনেৰেল K.M. কাৰিয়াপ্পা, ফাৰ্ষ্ট ইণ্ডিয়ান এয়াৰ চিফ অৰ্জন সিং। তো আপোনাক কৈছে ফাৰ্ষ্ট ইণ্ডিয়ান কসমনাট
কল্পনা চাওলা বুলি কৈছে হয় জানো তেখেত নহয় ফাৰ্ষ্ট ইণ্ডিয়ান কসমনট কোন আছিলে জানেন না আপোনালোকে অবভিয়াসলি ৰাকেশ শৰ্মা আছিলে আমাৰ ফাৰ্ষ্ট ইণ্ডিয়ান কসমনট ৰাকেশ শৰ্মা আৰু কসমনট বুলি ক'লে কি হ'ব মহাকাশচাৰী ঠিক আছে তো এইটো অপশন কাৰেক্টলি মেচ নহয় ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া তো ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া কোন আছিলে জাষ্টিস AJ কানিয়া আছিলে এইটো কাৰেক্ট হয় ফাৰ্ষ্ট তেখেত আছিলে ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া আৰু এইটো কোৱেশ্চন আপোনাক বহুত আহিছে বহুত কোৱেশ্চনত আহা দেখা গৈছে ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া তাৰ লগতে আপোনালোকক এটা কোৱেশ্চন আৰু এটা কোৱেশ্চন দিও কারেন্ট চিফ জাষ্টিস অফ ইণ্ডিয়া কোন হয় আপোনালোকে জানেনে কারেন্ট হয় সূর্যকান্ত মই নিজে কৈ দিছো বাৰু এইটো সূর্যকান্ত হয় কারেন্ট চিফ জাষ্টিস অফ ইণ্ডিয়া আৰু এটা কোৱেশ্চন আহিব পাৰে হাই কোৰ্টৰ কারেন্ট মানে চিফ জাষ্টিস কোন হয় তো তেখেত হৈছে আশুতোষ কুমাৰ এইটো গুৱাহাটী হাই কোৰ্টৰ আশুতোষ কুমাৰ হৈছে কারেন্ট চিফ জাষ্টিস অফ গুৱাহাটী হাই কোৰ্ট আৰু ফাৰ্ষ্ট চিফ জাষ্টিস অফ গুৱাহাটী হাই কোৰ্ট বুলি ক'লে কোন হ'ব স্যাৰ RF লজ আছিলে গুৱাহাটী হাই কোৰ্টৰ ফাৰ্ষ্ট চিফ জাষ্টিস তো আপোনালোকে কেইটা বস্তু মনত ৰাখিলে মনত আপোনালোকে পায় কেইটা বস্তু আপোনালোকে বুজিলে জাষ্টিস AJ কানিয়া ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া সূর্যকান্ত ইজ কারেন্ট চিফ জাষ্টিস অফ ইণ্ডিয়া আশুতোষ কুমাৰ ইজ কারেন্ট চিফ জাষ্টিস অফ গুৱাহাটী হাই কোৰ্ট আৰু স্যার RF লজ was the first chief justice of গুৱাহাটী হাই কোৰ্ট ঠিক আছে তো এতিয়া ফাৰ্ষ্ট CDS অফ ইণ্ডিয়া জেনাৰেল কি কোৱা আছে জেনাৰেল KM কাৰিয়াপ্পা তো ফাৰ্ষ্ট চিফ জাষ্টিস অফ ইণ্ডিয়া কোন হয় চিফ জাষ্টিস নহয় ফাৰ্ষ্ট CDS অফ ইণ্ডিয়া তো CDS কোন হয় জেনাৰেল বিপিন ৰাৱত ফাৰ্ষ্ট জেনাৰেল বিপিন ৰাৱত ওকে জেনাৰেল বিপিন ৰাৱত হয় আপোনাৰ ফাৰ্ষ্ট CDS আৰু কারেন্ট CDS কোন হয় বুলি ক'লে আপোনাৰ কোন হ'ব অনিল চৌহান হয় কারেন্ট CDS এইবিলাক কোৱেশ্চন ন বহুত কম্পিটিটিভ এক্সামছ বিলাকত আহে ফাৰ্ষ্ট ইণ্ডিয়ান এয়াৰ চিফ কোন হয় বুলি ক'লে তেখেত হৈছে সুব্ৰত মুখাৰ্জী তো আপোনালোকে দেখিলে অপশন A ইনকাৰেক্ট অপশন C ইনকাৰেক্ট অনলি অপশন B ইজ কাৰেক্ট টিল নাও তো এটা হৈছে সুব্ৰত মুখাৰ্জী was the first Indian air chief আৰু current Indian air chief কোন হয় অমৰপ্ৰীত সিং I hope আপোনালোকে বুজি পাইছে অমৰপ্ৰীত সিং is the current Indian air chief তো option D is also incorrect তো আপোনাৰ correct option কি হ'ব option B এতিয়া আপোনালোকক question number 4 লৈ আহো who among the following was the first Indian to climb Mount Everest without oxygen cylinder এতিয়া আপোনাক কৈছে কোন প্ৰথম ভাৰতীয় যিনে মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিছিল কিন্তু আপোনালোকে এটা কিৱৰ্ড আছে ইয়াত এইটো মিছ নকৰিব অক্সিজেন চিলিণ্ডাৰৰ অবিহনে মানে মাউণ্ট এভাৰেষ্ট কোনে ফাৰ্ষ্ট টাইম ক্লাইম্ব কৰিছিলে সেইটো সুধিছে তো আপোনাৰ এই অপশ্যন আছে তেঞ্জিং নৰৱে বা চেন্দ্ৰীপাল শ্বেৰপা ফুদৰ্জী নুৱাংগম্বু কিন্তু এইকেইটা অপশ্যনৰ ভিতৰত আপোনাৰ শুদ্ধ কোনটো হ'ব এইটো হৈছে শ্বেৰপা ফুদৰ্জী তেখেতে বিনা অক্সিজেনেৰে ফাৰ্ষ্ট ইণ্ডিয়ান হয় যোনে মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিছিলে এটা তেঞ্জিং নৰ্গেৰ বিষয়ে আপোনালোকে আপোনাৰ অপশ্যনটো এইটো হয় তেঞ্জিং নৰ্গেৰ বিষয়ে আপোনালোকে শুনিছে চাগে তেওঁ ছাৰ এডমণ্ড হিলেৰীৰ লগত মানে 1953 উইথ অক্সিজেন মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিছিলে 1953 ওকে বাসেন্দ্ৰী পাল কোন আছিলে ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু ৰিচ দ্য মাউণ্ট এভাৰেষ্ট 1984 নুৱাংগম্বু ফাৰ্ষ্ট পাৰ্চন ইন দ্য ৱৰ্ল্ড টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট টুৱাইচ দুবাৰ তেখেতে মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিছিলে ঠিক আছে ফাৰ্ষ্ট পাৰ্চন ইন দ্য ৱৰ্ল্ড তেওঁ ইণ্ডিয়ান নহয় তেওঁ ৱৰ্ল্ডৰ ফাৰ্ষ্ট পাৰ্চন হয় যোনে মানে দুবাৰ মাউণ্ট এভাৰেষ্ট পাইছে আৰু শ্বেৰপা ফুদৰ্জী কেতিয়া গৈছিলে মাউণ্ট এভাৰেষ্ট তেখেতো গৈছিলে 1984 ঠিক আছে আপোনাৰ এইবিলাক বস্তু আপোনালোকে চাব ধ্যান দি আপোনালোকে অক্সিজেন চিলিণ্ডাৰ নোচোৱা হ'লে বেলেগ অপশ্যন ক্লিক কৰিলে হয় বা চেন্দ্ৰীপাল বা তেঞ্জিং নৰ্গে বা যিকোনো এটা অপশ্যন কৰিলে আৰু ফাৰ্ষ্ট ইণ্ডিয়ান সুধিছে সেইটোও চাব আপোনালোকে লক্ষ্য কৰিব আৰু উইদাউট অক্সিজেন চিলিণ্ডাৰ এইটো চাব শ্বেৰপা ফুদৰ্জী was the first Indian এতিয়া question number 5 লৈ আহো which of the following correctly matches first Indian with the achievement ইয়াত আপোনালোকক মানুহৰ নাম দিয়া আছে আৰু তেখেতসকলৰ achievement দিয়া আছে কোনটো correctly match হয় আপোনাক সুধিছে তো আপোনাক কৈছে JRD টাটা ফাৰ্ষ্ট ইণ্ডিয়ান পাইলট JRD টাটা ফাৰ্ষ্ট ইণ্ডিয়ান পাইলট আছিলে নাছিলে JRD টাটাকে ফাৰ্ষ্ট ইণ্ডিয়ান পাইলট বুলি কয় অভিনৱ বিন্দ্ৰা ফাৰ্ষ্ট অলিম্পিক মেডেলিষ্ট তেওঁ ফাৰ্ষ্ট অলিম্পিক মেডেলিষ্টটো নহয় বাট ফাৰ্ষ্ট
Indian to win an individual Olympic gold medal. Okay, তেখেতে individual Olympic gold medal জিতিছিলে কিন্তু first individual মানে অলিম্পিক মেডেলিষ্ট আপোনাক সুধিলে আপোনাৰ কোন হ'ব কেশৱ দাদা চাহেব যাদৱ কেশৱ দাদা চাহেব যাদৱ হ'ব এইবিলাক বস্তু সৰু সৰু বস্তু ধ্যান দিব কেশৱ দাদা চাহেব যাদৱ জিতিছিলে আৰু তেখেতে মানে ব্ৰঞ্জ আনিছিলে ৰেচলিঙত ঠিক আছে ব্ৰঞ্জ আনিছিলে আৰু অভিনৱ বিন্দ্ৰাৰ নাম ক'লে আপোনালোকে জানেই আমাৰ ফেমাছ 2008ৰ বেইজিং অলিম্পিকত আমাক ভাৰতলৈ গৌৰৱ কৰি আনিছিলে গ'ল্ড আনিছিলে ঠিক আছে এইটো অপশ্যন ৰং হয় ফাৰ্ষ্ট অপশ্যন কাৰেক্ট হয় তো এতিয়া যাও সন্তোষ জৰ্জ কুলনাগৰা ফাৰ্ষ্ট ইণ্ডিয়ান স্পেচ টুৰিষ্ট ফাৰ্ষ্ট ইণ্ডিয়ান স্পেচ টুৰিষ্ট সন্তোষ জৰ্জ কুলনাগৰা নহয় তেখেত কোন আছিলে আপোনাৰ ফাৰ্ষ্ট ইণ্ডিয়ান টুৰিষ্ট তেখেত নহয় এইটো ভুল হয় অপশ্যন কাৰেক্ট নহয় এতিয়া আহিছে অপশ্যন ডি Oh, sorry, my option C for Santosh George Kulnagara. He is not the first Indian to space tourist. First Indian space tourist কোন আছিলে বুলি ক'লে গোপীচন্দ থোটাকুৰা আছিলে ফাৰ্ষ্ট ইণ্ডিয়ান স্পেচ টুৰিষ্ট ঠিক আছে এইটো অপশ্যনো কাৰেক্ট নহয় প্ৰকাশ পাডুকন ফাৰ্ষ্ট ইণ্ডিয়ান ৱৰ্ল্ড বিলিয়াৰ্ডছ চেম্পিয়নশ্বিপ তেওঁ ফাৰ্ষ্ট ইণ্ডিয়ান ৱৰ্ল্ড বিলিয়াৰ্ড চেম্পিয়ন নহয় ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন দ্য অল ইংলেণ্ড অপেন ওকে ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন আৰু ৰিচ নাম্বাৰ 1 পজিশ্যন ঠিক আছে তেখেতে কি কৰিছিলে অল ইংলেণ্ড অপেন জিকিছিলে অল ইংলেণ্ড অপেন ইন দ্য ইয়াৰ 1980 তো এইটো অপশ্যনো আপোনাৰ কাৰেক্ট নহয় ইয়াত কোনটো অপশ্যন কাৰেক্ট হয় অনলি এ অপশ্যন কাৰেক্ট হয় ঠিক আছে আপোনালোকে আই হোপ বুজি পাইছে এতিয়া কুৱেশ্যন নম্বৰ 6 লৈ আহো কুৱেশ্যন নম্বৰ 6ত কোৱা হৈছে আইডেন্টিফাই দ্য ইনকাৰেক্ট পেয়াৰ ফ্ৰম দ্য ফলোইং আপোনাৰ কৈছে সত্যেন্দ্ৰ নাথ টেগৰ ফাৰ্ষ্ট ইণ্ডিয়ান টু পাছ ICS ইণ্ডিয়ান চিভিল চাৰ্ভিচ তো এইটো কাৰেক্ট হয় সত্যেন্দ্ৰ নাথ টেগৰে ফাৰ্ষ্ট পাৰ্চন আছিলে যোনে ICS পৰীক্ষা উত্তীৰ্ণ হৈছিলে আৰু এইটো 1863 উত্তীৰ্ণ হৈছিলে এইটো কাৰেক্ট হয় দাদাভাই নৌৰোজী ফাৰ্ষ্ট ইণ্ডিয়ান মেম্বাৰ অফ ব্ৰিটিছ পাৰ্লিয়ামেণ্ট দাদাভাই নৌৰোজী হয় ফাৰ্ষ্ট ইণ্ডিয়ান টু ইলেক্ট দ্য ব্ৰিটিছ হাউচ অফ কমনছত ইলেক্ট হৈছিলে 1896ত আৰু দাদা ভাই নৌৰোজীৰ বিষয়ে তেওঁ কি কয় গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া বুলি কয় গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া বুলি কয় তেখেতক আৰু তেখেতৰ মানে দুখনমান বুক আছে আপোনালোকে মনত ৰাখিব ড্ৰেইন অফ ৱেল্থ থিয়ৰী কোনে দিছিলে বুলি ক'লে মনত ৰাখিব দাদাভাই নৌৰোজীয়ে ড্ৰেইন অফ ৱেল্থ আৰু এটা বুক আছে তেখেতৰ ফেমাছ আপোনালোকৰ কুৱেশ্যনত আহি থাকে এক্সাম বিলাকত পভাৰ্টি হু ইজ দ্য ৰাইটাৰ বুলি সেনেকে আহে পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া তো এই দুটা বুক খুবেই দৰকাৰী এক্সামত আহে কোনে লিখিছিল বুলি দাদাভাই নৌৰোজী তেখেত আছিলে সুকুমাৰ সেন ফাৰ্ষ্ট ইলেকশ্যন কমিশনাৰ অফ ইণ্ডিয়া সুকুমাৰ সেন ফাৰ্ষ্ট চিফ ইলেকশ্যন কমিশনাৰ অফ ইণ্ডিয়া আছিলে আৰু এইটো ৰাইট হয় আৰু কাৰেণ্ট চিফ ইলেকশ্যন কমিশনাৰ কোন হয় আপোনাৰ জ্ঞানেশ কুমাৰ এইটো মনত ৰাখিব কাৰেণ্টটো জ্ঞানেশ কুমাৰ হয় ঠিক আছে কাৰেণ্ট জ্ঞানেশ কুমাৰ এতিয়া হৈছে বদৰুদ্দিন তৈয়বজী ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বদৰুদ্দিন তৈয়বজী ফাৰ্ষ্ট মুছলিম প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আছিলে INCৰ মুছলিম ফাৰ্ষ্ট মুছলিম প্ৰেচিডেণ্ট আছিলে বাট দ্য থিং কোন আছিলে ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ দ্য INC বুলি সুধিলে তেখেত আছিলে উমেশ চন্দ্ৰ বেনাৰ্জী ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান নহয় ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ INC কোন আছিলে উমেশ চন্দ্ৰ বেনাৰ্জী আৰু INC কেতিয়া ফৰ্ম হৈছিলে 1885 ঠিক আছে কুৱেশ্যন নম্বৰ 7 চাও arrange the following according to the year they occurred এতিয়া আপোনাক ইয়াত দিয়া আছে চন দিয়া নাই আপোনাক কোনটো কেতিয়া অকাৰ্ড হৈছিলে কেতিয়া ঘটিত হৈছিলে বা কোনটো ফাৰ্ষ্ট হৈছিলে আপোনাক ক্ৰনলজিকেলি কাৰেক্ট ক'ব লাগে ফাৰ্ষ্ট এটমিক ৰিয়েক্টৰ তাৰ নাম অপ্সৰা আছিলে আৰু এইটো এছিয়াৰ ফাৰ্ষ্ট নিউক্লিয়াৰ ৰিয়েক্টৰ হয় ওকে কেতিয়া হৈছিলে 1956ত এই চনটো মনত ৰাখিব আৰু নাম কি ফাৰ্ষ্ট এটমিক ৰিয়েক্টৰ অপ্সৰা ঠিক আছে ফাৰ্ষ্ট এটমিক নিউক্লিয়াৰ ৰিয়েক্টৰ ফাৰ্ষ্ট টেষ্ট টিউব বেবি অফ ইণ্ডিয়া হৰ্ষ চাওড়া এটা টেষ্ট টিউব বেবি মানে কি হয় আপুনি এইটো হিউমেন বডিত কনচিভ নহয় এইটো লেবত
কনসিভ হোৱা বেবি হয় আৰু এইটো ভিট্ৰো ফাৰ্টিলাইজেশ্যন থ্ৰু বা IVF থ্ৰু দি কনসিভ কৰা হয় বেবিক আৰু লেবৰেটৰী সেটিংত হয় তাৰপিছত হৰ্ষ চাওলা এইটো কেতিয়া জন্ম হৈছিলে তেখেতৰ 1986ত ফাৰ্ষ্ট এটমিক সাবমেৰিনৰ নামো মনত ৰাখিব INS চক্ৰ হয় আৰু INS চক্ৰ কেতিয়া হৈছিলে 1988ত আৰু ফাৰ্ষ্ট ইণ্ডিজিনিয়াছ এয়াৰক্ৰাফ্ট কেৰিয়াৰ INS বিক্ৰান্ত এইটো কেতিয়া কমিশন হৈছিলে আপোনাৰ 2022 এতিয়া ইয়াতো দুটা কথা আছে ফাৰ্ষ্ট ইণ্ডিজিনিয়াছ এয়াৰক্ৰাফ্ট কেৰিয়াৰ INS বিক্ৰান্ত এতিয়া ইণ্ডিজিনিয়াছ কোৱাৰ কাৰণে 2022 কিন্তু যদি ইউকে ব্ৰড INS বিক্ৰান্ত কেতিয়া কমিশন হৈছিল বুলি ক'লে সেইটো হৈছিলে 1961ত কিন্তু ইয়াত আপোনাৰ ইণ্ডিজিনিয়াছ এয়াৰক্ৰাফ্ট কোৱা হৈছে সেইটো INS বিক্ৰান্ত 2022ত কমিশন হৈছিলে তো আপোনাক এতিয়া ক্ৰনলজি ড্ৰ কৰিব লাগিব এতিয়া সবচে কি আছে নম্বৰ 1 দেন আছে 1956 তাৰপিছত কি আছে হৰ্ষ চাওলা কেতিয়া বৰ্ণ হৈছিলে 1986ত তো অপশন নম্বৰ 2 দেন আপোনাৰ কি হয় 1988ত আপোনাৰ ফাৰ্ষ্ট এটমিক ৰিয়েক্টৰ দেন 2002 তো আপোনাৰ অপশন হ'ব 1 2 3 4 এইটো ক'ত আছে আপোনাৰ অপশন এ অপশনটো ভুল হৈছে আপোনাৰ এইটো ফৰ্ম কৰোতে আপোনাৰ কাৰেক্ট অপশন হ'ব 1 2 3 4 ঠিক আছে Question number 8 লৈ আহো which of the following pair is incorrectly matched regarding first woman in India that the first woman in India দিয়া আছে কোনটো incorrect হয় আপোনাক সুধিছে ঠিক আছে আপোনাৰ সৰোজিনী নাইডু ফাৰ্ষ্ট উমেন গভৰ্ণৰ ৰাজকুমাৰী অমৃত কৌৰ ফাৰ্ষ্ট উমেন ইউনিয়ন মিনিষ্টাৰ এনি বেচেণ্ট ফাৰ্ষ্ট উমেন প্ৰেচিডেণ্ট অফ INC মীৰা কুমাৰ ফাৰ্ষ্ট উমেন স্পীকাৰ অফ ৰাজ্যসভা এটা ইয়াত এটা ভুল আছে মীৰা কুমাৰ আপোনালোকে এটা বস্তু জানি লওক তেখেত ৰাজ্যসভাৰ স্পীকাৰ নহয় তেখেত আছিলে লোকসভাৰ স্পীকাৰ ফাৰ্ষ্ট উমেন লোকসভাৰ স্পীকাৰ আছিলে তাৰপিছত সৰোজিনী নাইডু ফাৰ্ষ্ট উমেন গভৰ্ণৰ সৰোজিনী নাইডু ফাৰ্ষ্ট উমেন গভৰ্ণৰ আছিলে সেইটো শুদ্ধ হয় ৰাজকুমাৰী অমৃত কৌৰ ফাৰ্ষ্ট উমেন ইউনিয়ন মিনিষ্টাৰ আছিলে তেখেত ফাৰ্ষ্ট হেল্থ মিনিষ্টাৰ বুলিও ক'ব পাৰি ইণ্ডিয়াৰ এনি বেচেণ্ট ফাৰ্ষ্ট উমেন প্ৰেচিডেণ্ট অফ INC এইটো কাৰেক্ট হয় তো আপোনাৰ ভুল উত্তৰ কোনটো হ'ব অপশ্যন ডি বাকীখিনি গোটেইখিনি কাৰেক্ট হয় তো এতিয়া লোকসভাৰ স্পীকাৰটো জানিলে কিন্তু এতিয়া ৰাজ্যসভাৰ ফাৰ্ষ্ট উমেন স্পীকাৰ কোন আছিলে ভায়োলেট আলভা was the first woman speaker of Rajya Sabha ক'ব পাৰে Question number 9 ত আহক consider the following women and their achievements the women's বিষয়ে লিখা হৈছে আৰু তেখেতসকলৰ achievement দিয়া হৈছে কোনটো কোনটো কাৰেক্ট হয় আপোনাক মেচ কৰিব লাগে বাচেন্দ্ৰী পাল ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট বাচেন্দ্ৰী পাল was the first woman এইটো হয় নে নহয় এইটো হয় এইটো ৰাইট হয় ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু তেখেতে 19 অলপ আগতে ক'লো 1984ত তেখেতে মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিছিলে কল্পনা চাওলা ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু গো টু স্পেচ এইটো কাৰেক্ট হয় 1997ত তেখেতে কি কৰিছিলে স্পেচলৈ গৈছিলে সুস্মিতা সেন ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু বিকাম মিছ ৱৰ্ল্ড সুস্মিতা সেন ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু বিকাম মিছ ৱৰ্ল্ড নহয় তেখেত মিছ ইউনিভাৰ্ছ হৈছিলে তো সুস্মিতা সেন ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু বিকাম মিছ ইউনিভাৰ্ছ আৰু ৰীতা ফেৰিয়া কোন আছিলে ৰীতা ফেৰিয়া ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু বিকাম মিছ ৱৰ্ল্ড ৰীতা ফেৰিয়াহে আছিলে ফাৰ্ষ্ট ইণ্ডিয়ান উমেন আৰু তেখেত ৰীতা ফেৰিয়া নট অনলি ফাৰ্ষ্ট ইণ্ডিয়ান উমেন she is the first Asian to win Miss World okay 1966ত জিকিছিলে আৰু সুস্মিতা সেন কেতিয়া মিছ ইউনিভাৰ্ছ হৈছিলে 1994ত এটা আপোনাৰ কাৰেক্ট মেচ কোনটো হয় 1 আৰু 2 মাত্ৰ আপোনাৰ কাৰেক্টলি মেচ হয় বাকি দুটা ভুল এটা 10 নম্বৰ কোৱেশ্চন লাহু arrange the following first achievements in chronological order ইয়াত আপোনাক achievements খিনি দিয়া হৈছে আৰু চনটো আপোনাক দিয়া নাই সেইখিনি আপুনি নিজে জানিলেহে এইকেইটা ক্ৰনলজি ড্ৰ কৰিব পাৰে তো চন বিলাক অলপ ৰিলেটেবিলিটি মনত ৰাখিব নহলে মানে কি হয় এনেকে এনেকুৱা কুৱেশ্যন বহুত আহে আজিকালি ট্ৰেন্ড ফলো কৰে এনেকুৱা কুৱেশ্যন বেছি ট্ৰেন্ডত থাকে আপোনাক এনেকুৱা কুৱেশ্যন দিয়ে অলপ চলপ ৰিলেটেবল চন বিলাক মনত ৰাখিব ফাৰ্ষ্ট উমেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া কোন আছিলে ফাৰ্ষ্ট উমেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ইন্দিৰা গান্ধী আৰু তেখেত কেতিয়া প্ৰাইম মিনিষ্টাৰ হৈছিলে 1966ত ফাৰ্ষ্ট উমেন প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কোন আছিলে প্ৰতিভা পাটিল বা প্ৰতিভা দেৱী সিং পাটিল 2007ত তেখেত কি হৈছিলে প্ৰেচিডেণ্ট হৈছিলে ফাৰ্ষ্ট উমেন চিফ মিনিষ্টাৰ অফ ইণ্ডিয়া এনি ষ্টেট এতিয়া ফাৰ্ষ্ট উমেন চিফ মিনিষ্টাৰ অফ ইণ্ডিয়ান এনি ষ্টেট কোন আছিলে সুচেতা কৃপালিনী আপোনালোকে এইটোও কুৱেশ্যন আহে হু ৱাজ দ্য ফাৰ্ষ্ট উমেন চিফ মিনিষ্টাৰ অফ ইণ্ডিয়ান ষ্টেট তো তেওঁ কোন আছিলে সুচেতা কৃপালিনী
আৰু তেখেত কেতিয়া হৈছিলে চিফ মিনিষ্টাৰ 1963 আৰু ষ্টেট কোনটো আছিলে বুলি ক'লে আপোনাৰ কি হ'ব ইউপিৰ চিফ মিনিষ্টাৰ আছিলে আৰু ফাৰ্ষ্ট উমেন গভৰ্ণৰ অফ ইণ্ডিয়ান ষ্টেট এটা ফাৰ্ষ্ট উমেন গভৰ্ণৰ অলপ আগতে আপোনালোকক কৈছিলো আপোনালোকৰ মনত আছে যদি কমেণ্ট ছেকশ্যনত জনাও যদি নাই মই কৈ দিওঁ 1947ত হৈছিলে সৰোজিনী নাইডু ঠিক আছে আৰু তেখেত ক'ৰ গভৰ্ণৰ হৈছিলে ইউপিৰ তো ফাৰ্ষ্ট এটা আপোনাক চন কেইটা দি আছে 1966 2007 1947 1963 তো এতিয়া ফাৰ্ষ্ট উমেন গভৰ্ণৰ অফ ইণ্ডিয়া কোনটো হয় 4 নম্বৰ অপশ্যন এতিয়া চাওক বি আৰু ডি কাটা যাব আপোনাৰ এতিয়া এ আৰু চি কোনটো হ'ব 4 দেন তাৰপিছত কি আহে 1963 আহে নেক্সট 1963 সুজিতা কৃপানী 43 এয়া অপশ্যন এলিমিনেট এনেকৈ কৰিব পাৰে এতিয়া অপশ্যন নম্বৰ এ 4312 এইটো হৈছে আপোনাৰ কাৰেক্ট ক্ৰনলজিকেল অৰ্ডাৰ Question number 11 লৈ আহো which combination is correctly matched ইয়াত combination দিয়া হৈছে কোনটো correctly match সুধিছে আপোনাক কিৰণ বেদি first woman IAS officer Anna George first woman IAS officer Durba Banerjee first woman pilot to fly an aircraft Sarala Thakral first woman pilot of Indian Airlines আপোনাক ইয়াত সুধিছে আৰু কিৰণ বেদীৰ নামটো চাগে সকলোৱে মুখে মুখে শুনি অহা নাম হয় তেখেত ভেৰি ইনস্পায়াৰিং ওমেন সকলোৱে চাগে মহিলাসকলে তেখেতৰ ইনস্পিৰেশ্যন লৈয়ে IPS বা IAS হ'বলৈ ওলাই আহে হয় নহয় তো কিৰণ বেদী IPS ফাৰ্ষ্ট IPS অফিচাৰ আছিলে তেখেত IAS নহয় ফাৰ্ষ্ট IPS অফিচাৰ আছিলে তো তেখেত কেতিয়া কোনটো বেচৰ 1972 বেচৰ IPS অফিচাৰ আছিলে তো এইটো কাৰেক্ট নহয় আন্না জৰ্জ ফাৰ্ষ্ট ওমেন IAS অফিচাৰ এইটো কাৰেক্ট হয় তেখেত আছিলে ফাৰ্ষ্ট IAS অফিচাৰ আন্না জৰ্জ কেতিয়া কোনটো বেচৰ আছিলে বুলি ক'লে 1951 বেচৰ দুৰ্বা বেনাৰ্জী ফাৰ্ষ্ট উইমেন পাইলট টু ফ্লাই এন এয়াৰক্ৰাফ্ট দুৰ্বা বেনাৰ্জী ফাৰ্ষ্ট উমেন পাইলট হয় তেওঁ এয়াৰক্ৰাফ্ট ফ্লাই কৰা নাছিলে তেওঁ ফাৰ্ষ্ট উমেন পাইলট অফ ইণ্ডিয়ান এয়াৰলাইন্স আছিলে তো আপোনাৰ এইটো ৰং হয় অপশ্যন তো এইটো হৈছে এইটো হ'ব আৰু সৰলা ঠাকৰাৰ কোন আছিলে ফাৰ্ষ্ট উমেন পাইলট টু ফ্লাই এন এয়াৰক্ৰাফ্ট তো আপোনাৰ চি টো এইটো হ'ব অপশ্যন ডি টো এইটো হ'ব তো আপোনাৰ কম্বিনেশ্যন কোনটো কাৰেক্টলি মেচ পালে আপোনালোকে অনলি আন্না জৰ্জ ঠিক আছে এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ 12 লৈ কুৱেশ্যন নম্বৰ 12ত কি দিছে আপোনাৰ হুইচ ষ্টেটমেণ্ট তিনিটা দিছে আৰু কোনটো কাৰেক্ট হয় সুধিছে আপোনাক মাদাৰ টেৰেছা ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু ৰিচিভ দ্য নোবেল প্ৰাইজ মাদাৰ টেৰেছা হয় নহয় ফাৰ্ষ্ট ইণ্ডিয়ান উমেন অবভিয়াছলি হয় তেখেতে 1979ত নোবেল পিচ প্ৰাইজ পাইছিলে তাৰপিছত আৰতি সাহা was the first Indian woman to swim across the English Channel এইটো কাৰেক্ট হয় তেখেত কেতিয়া 1959ত ইংলিছ চেনেল পাৰ হৈছিলে আৰু কমলজিৎ সন্ধু was the first Indian woman to win Asian Games গোল্ড মেডেল আৰু এছিয়ান গেমছত গোল্ড মেডেল পোৱা ফাৰ্ষ্ট ইণ্ডিয়ান উমেন কোন হয় কমলজিৎ সন্ধু তো গোটেই তিনিটা অপশ্যনে কাৰেক্ট হয় তো আপোনাৰ শুদ্ধ উত্তৰ কি হ'ব অপশ্যন ডি 1 2 3 ঠিক আছে Question number 13 লৈ আহো which pair related to awards is not correctly matched ইয়াত award দিয়া হৈছে আৰু কোনটো correctly match নাই আপোনাক সুধিছে আশা পূৰ্ণ দেৱী first woman to receive জ্ঞানপীঠ award আশা পূৰ্ণ দেৱী এইটো কাৰেক্ট হয় 1976ত তেখেতে জ্ঞানপীঠ award জিকিছিলে MS সুবলক্ষ্মী first woman musician to receive ভাৰত ৰত্ন এইটোও হয় তেখেতে ফাৰ্ষ্ট উমেন হু ৰিচিভ ভাৰত ৰত্ন কোৱা নাই ফাৰ্ষ্ট উমেন মিউজিচিয়ান কৈছে ঠিক আছে তো হয় তেখেত আছিলে ফাৰ্ষ্ট উমেন মিউজিচিয়ান যোনে 1998ত ভাৰত ৰত্ন জিকিছিলে ইন্দিৰা গান্ধী ফাৰ্ষ্ট উমেন টু ৰিচিভ ভাৰত ৰত্ন এইটোও কাৰেক্ট হয় 1971ত তেখেতে ভাৰত ৰত্ন পাইছিলে অৰুন্ধতী ৰয় ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু উইন দ্য বুকাৰ প্ৰাইজ ফৰ ফাৰ্ষ্ট ইণ্ডিয়ান উমেন কোন হয় বুলি ক'লে অৰুন্ধতী ৰয় হয় 1997ত পাইছিলে তেখেতে বুকাৰ প্ৰাইজ আৰু ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন বুকাৰ প্ৰাইজ ক'লে সলমান ৰচিদিৰ কথা আপোনালোকে মনত ৰাখিব অলদো তেওঁ ইণ্ডিয়ান অৰিজিন নাছিলে which is the correct match regarding first in India media and entertainment আপোনাক media আৰু entertainment কোনটো correct হয় আপোনাক সুধিছে এটা আলমাৰা first silent film of India হয় জানো নহয় ফাৰ্ষ্ট সাইলেন্ট ফিল্ম অফ ইণ্ডিয়া তো ৰাজা হৰিশ্চন্দ্ৰ হয় এইটো কাৰেক্ট নহয় আলমৰা ইভেন ফাৰ্ষ্ট টকি ফিল্ম সাউণ্ড থকা ফিল্ম বা টকি ফিল্ম আছিলে ফাৰ্ষ্ট টকি ফিল্ম আছিলে তো এইটো আপোনাৰ কাৰেক্ট নহয় ৰাজা হৰিশ্চন্দ্ৰ ফাৰ্ষ্ট টকি ফিল্ম অফ ইণ্ডিয়া নহয় এইটো ফাৰ্ষ্ট সাইলেন্ট ফিল্ম অফ ইণ্ডিয়া আছিলে ৰাজা হৰিশ্চন্দ্ৰ 1913ত ৰিলিজ হৈছিলে আৰু এইটো সাইলেন্ট ফিচাৰ ফিল্ম আছিলে তাৰপিছত হিকিজ বেংগল গেজেট এইটো হয় ফাৰ্ষ্ট নিউজ পেপাৰ ইন ইণ্ডিয়া এইটো হয় এইটো কাৰেক্ট হয় हम लोग फर्स्ट कलर टेलीविजन ब्रॉडकास्ट इन इंडिया
কালাৰ টেলিভিশ্যন ব্ৰডকাষ্ট মানে কি সপ অপেৰা বা চিৰিয়েল, যিকেইটা আপোনালোকে চাই চাগে সকলোৱে চিৰিয়েল বহি পেলাই, বা বহুতৰ মেমৰিজ আছে চিৰিয়েলক লৈ। হামলোক বুলি এটা চিৰিয়েল আহিছিলে, সেইটো চিৰিয়েল আছিলে ফাৰ্ষ্ট কালাৰ টেলিভিশ্যন চিৰিয়েল। ঠিক আছে, আৰু কোনে কি চিৰিয়েল চাইছিলে আপোনালোকে কমেন্ট সেকশনত জনাব, কাৰ কি ফেভৰেট চিৰিয়েল আছিলে। 15 question number 15 লৈ আহো, which pair is incorrectly match? আপোনাক ইয়াত pair দিয়া আছে আৰু কোনটো incorrectly match সুধিছে। Wright brothers first meant to fly an aeroplane. তাৰপিছত Ferdinand Magellan first person to sail around the world. তাৰপিছত Neil Armstrong কি কৈছিলে, first meant to go into space. আৰু তাৰ পিছত আপোনাৰ সুধিছে কি ইউৰি গাগাৰিন ফাৰ্ষ্ট মেন টু গো ইনটু স্পেচ। এইকেইটা কোনটো অপশ্যন কাৰেক্ট হয় কোনটো নহয়, এইটো কুৱেশ্যন মই আপোনালোকলৈ এৰি দিছো, এইটো আপোনালোকে মোক কমেন্ট সেকশনত জনাব। কুৱেশ্যন নম্বৰ 15 আনসাৰটো মোক আপোনালোকে দিব। ঠিক আছে, আপোনালোকক এটা জোক মনত পৰিছে, সকলোৱে পাইছিলে চাগে, যদি ফাৰ্ষ্ট কোনে প্ৰথম ভৰি দিছিলে, নীল আৰ্মষ্ট্ৰঙে দিছিলে, এইটো কাৰেক্ট হয়, এইটো কৈ দিছো, বাকীখিনি আপোনালোকে কমেন্ট সেকশন দিব। যদি প্ৰথম ভৰি নীল আৰ্মষ্ট্ৰঙে দিছিলে, দ্বিতীয়খন ভৰি কোনে দিছিলে, এয়া জোক চাগে বহুতে শুনিছে। তাৰপিছত ছেকেণ্ড ভৰিও নীল আৰ্মষ্ট্ৰঙে দিছিলে, সেনেকে কয়, এইটো জোক শুনিছে, সেইকাৰণে মই অলপ মনত পৰিল কাৰণে কৈ দিলো। এই কুৱেশ্যন নম্বৰ 15টো আপোনালোকে মোক নিশ্চয় কমেন্ট সেকশনত জনাব, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকে চাইছে নে নাই, তেতিয়াহে মই গম পাম। ঠিক আছে, question number 16 লৈ আহো, consider the following statements about first Nobel Prize winners. এটা আপোনাক ইয়াত দিয়া আছে, কোনে কেতিয়া নোবেল প্ৰাইজ জিকিছে সেইটো আপোনাক কৈছে। উইলিয়াম কনৰেড ৰংটেন ফাৰ্ষ্ট নোবেল প্ৰাইজ ইন ফিজিক্স। ৰংটেনে ফিজিক্সত পাইছিলে তেখেতৰ ডিস্কভাৰী এক্স ৰেজৰ কাৰণে, এক্স ৰে ডিস্কভাৰ কৰাৰ কাৰণে পাইছিলে ফিজিক্সত নোবেল প্ৰাইজ, এইটো কাৰেক্ট হয়। তাৰপিছত এমিল এডল্ফ ভন ৱেৰিং ফাৰ্ষ্ট নোবেল প্ৰাইজ ইন মেডিচিন, তেওঁ ফিজিঅলজি আৰু মেডিচিনত পাইছিলে, এইটোও কাৰেক্ট হয় আপোনাৰ অপশ্যন। আৰু কুৱেশ্যন নম্বৰ 3, J.H. Van Hoff ফাৰ্ষ্ট নোবেল প্ৰাইজ ইন কেমিষ্ট্ৰি, ফাৰ্ষ্ট নোবেল প্ৰাইজ ইন কেমিষ্ট্ৰি কোনে পাইছিলে, হয় এইটোও কাৰেক্ট হয়। তো আপোনাৰ 1 2 3 গোটেইকেইটা কাৰেক্ট হয়, অপশ্যন ডি আপোনাৰ কাৰেক্ট হ'ব। তাতে মই আপোনালোকক কওঁ নোবেল পিচ প্ৰাইজ কোনে পাইছিলে বুলি আপোনাক সোধে, 1901ত পাইছিলে, কোন আছিলে, জিন হেনৰি ডুনান্টে পাইছিলে ছুইজাৰলেণ্ডৰ পৰা, আৰু ফ্ৰেডৰিক পেছে পাইছিলে ফ্ৰান্সৰ পৰা, আৰু তেওঁ ৰেড ক্ৰছ ছচাইটিৰ পৰা পাইছিলে, জিন হেনৰিক ডুনান্টে আৰু ফ্ৰেডৰিক পাছে আছিলে ফ্ৰান্সৰ। এইটো আপোনালোকক মই এডিচনেল ইনফৰমেশ্যন এটা দি দিলো। 17 নম্বৰ সুধিছে কি আপোনাৰ, which pair related to world first is correctly match? আপোনাক ইয়াত ফাৰ্ষ্ট দিয়া আছে আৰু কোনটো কাৰেক্টলি মেচ হয় আপোনাক সুধিছে, আৰু এইটো উমেন ওৰিয়েণ্টেড হয়, উমেনৰ কুৱেশ্যন খুব আহে কুৱেশ্যন এক্সাম বিলাকত। ফাৰ্ষ্ট উমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট ভেলেণ্টিনা থেৰেস্কোভা। তাৰপিছত ছেকেণ্ড কুৱেশ্যন কি হৈছে, ফাৰ্ষ্ট উমেন কসমনট ইন স্পেচ ভেলেণ্টিনা থেৰেস্কোভা। ফাৰ্ষ্ট উমেন প্ৰাইম মিনিষ্টাৰ অফ আ কাউন্ট্ৰি মাৰ্গাৰেট থেচ্চাৰ। ফাৰ্ষ্ট উমেন টু সুইম এক্ৰছ দ্য ইংলিছ চেনেল এন বেনক্ৰফ্ট। তো এইকেইটা অপশ্যনত আপোনাৰ কি সুধিছে, ফাৰ্ষ্ট উমেন কসমনট ইন স্পেচ ভেলেণ্টিনা, এইটো কাৰেক্ট হয়, 1963 তেখেত মানে প্ৰথমজন উমেন মহাকাশচাৰী যিয়ে স্পেচ ট্ৰেভেল গৈছিলে ভেলেণ্টিনা থেৰেস্কোভা। তো ফাৰ্ষ্ট উমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট কোন হয়, জুংকো তাবে হয় ফাৰ্ষ্ট উমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট ইন দ্য ইয়াৰ 1975। ঠিক আছে, ফাৰ্ষ্ট উমেন প্ৰাইম মিনিষ্টাৰ অফ আ কাণ্ট্ৰি, এইটো মাৰ্গাৰেট থেচ্চাৰ নহয়, চিৰিমাভো বন্দৰনাইকে শ্ৰীলংকাৰ আছিলে, তেখেত আছিলে ফাৰ্ষ্ট উমেন প্ৰাইম মিনিষ্টাৰ। অলপ নামটো ডিফিকাল্ট হ'ব পাৰে, চিৰিমাভো বন্দৰনাইকে ফ্ৰম শ্ৰীলংকা 1960 প্ৰথম গৰাকী উমেন প্ৰাইম মিনিষ্টাৰ আছিলে। ঠিক আছে, ফাৰ্ষ্ট উমেন টু সুইম এক্ৰছ ইংলিছ চেনেল কোন আছিলে, আপোনাৰ এইটো এন বেনক্ৰফ্ট আছিলে জানো, নহয়, তেখেত আছিলে গাৰ্টৰুড এডৰেলে, এইটো আছিলে গাৰ্টৰুড এডাৰলে। ঠিক আছে, তেখেতে কেতিয়া 1926 চনত ইংলিছ চেনেল পাৰ হৈছিলে। তো আপোনাৰ ইয়াত কি সুধিছিলে, ফাৰ্ষ্ট কাৰেক্টলি মেচ, এতিয়া কাৰেক্টলি মেচত কোনটো আহিলে, ফাৰ্ষ্ট উমেন কসমনট ভেলেণ্টিনা থেৰেস্কোভা, এইটো অনলি অপশ্যন বি টোহে কাৰেক্ট আছিলে। ঠিক আছে, এৰেঞ্জ দ্য ফলোইং ইভেন্ট দিয়া আছে আৰু আপোনাক কৈছে ক্ৰনলজিকেলি সেইটো ইভেন্টছ খিনি ক'ব লাগে, ক্ৰনলজিকেলি চন কেইটা ক'ব লাগিব। ফাৰ্ষ্ট মেন টু সেট ফুট অন দ্য মুন আপোনাক সুধিছে,
কোন আছিলে ফাৰ্ষ্ট মেন টু গো ইনটু স্পেচ তাৰ পিছত আপোনাক সুধিছে ফাৰ্ষ্ট স্যাটেলাইট লঞ্চ ইনটু স্পেচ ফাৰ্ষ্ট স্পেচ শাটল লঞ্চ তো আপোনাৰ এইটো কি আপোনাৰ এইকেইটা অপচনত আপোনাৰ কৈছে ফাৰ্ষ্ট মেন টু সেট কোন আছিলে ফাৰ্ষ্ট মেন টু সেট ইন দা ফুট অন দা মুন আপোনালোকে এইটো কোৱেশ্চন আনসাৰ জনাবনে অপশন মই আপোনালোকক সময় দিছো অকমান আপোনালোকে অপশনত জনাব পাৰে নে নাই ইয়াত আপোনাক এটা হৈছে ফাৰ্ষ্ট মেন টু গো ইনটু স্পেচ ফাৰ্ষ্ট মেন কোনে গৈছিলে স্পেচত ইউৰি গাগাৰিন গৈছিলে তাৰপিছত ফাৰ্ষ্ট নীল আমষ্ট্ৰঙে ফাৰ্ষ্ট মেন টু সেট অন দা মুন অলপ আগতে আপোনালোকক অকমান মই কৈ দিছিলো ফাৰ্ষ্ট মেন টু সেট ফুট ফাৰ্ষ্ট ফুট দেন ছেকেণ্ড ফুট হু নীল আমষ্ট্ৰং এইটো মই কৈছিলো চাগে 1969 তেখেত গৈছিলে ফাৰ্ষ্ট মেন টু গো ইনটু স্পেচ কোন আছিলে ইউৰি গাগাৰিন অফ USSR তেখেত গৈছিলে 1961 আৰু ফাৰ্ষ্ট স্যাটেলাইট লঞ্চ ইনটু স্পেচ কোনটো আছিলে স্পুটনিক এইটোৰ নাম আপোনালোকে নিশ্চয় জানিব লাগে বহুত ইম্পৰ্টেন্ট হয় USSR এ লঞ্চ কৰিছিলে ঠিক আছে স্পুটনিক 1 তো এইটো কেতিয়া কোনটো চনত হৈছিলে এইটো মনত ৰাখিব অক্টোবৰ 4 1957 এই গোটেইখিনি মনত ৰাখিব ফাৰ্ষ্ট স্যাটেলাইট কি আছিলে স্পুটনিক 1 কোনটো কান্ট্ৰি কৰিছিলে USSR আৰু কেতিয়া লঞ্চ হৈছিলে অক্টোবৰ 4 1957 ফাৰ্ষ্ট স্পেচ শাটল লঞ্চ কেতিয়া হৈছিলে এপ্ৰিল 12 শাটল কেতিয়া লঞ্চ এপ্ৰিল 12 1981 আৰু কলম্বিয়া STS-1 নামটো কলম্বিয়া STS-1 আৰু কোনে কৰিছিলে USA কলম্বিয়া STS-1 USA তো এতিয়া আপোনালোকৰ ক্ৰনলজিক্যাল মেপিঙৰ হিচাপত গলে কোনটো হ'ব ফাৰ্ষ্ট কোনটো আহিব 1957 স্পুটনিক 1 তো 3 নম্বৰ অপশন এতিয়া A আৰু C ৰ ভিতৰত আহিব হয় নহয় B আৰু D টো এলিমিনেট হৈ গল এলিমিনেশন টেকনলজি শিকিব দে আপোনালোকে তেতিয়াহলে সহজ হ'ব আপোনালোকৰ কাৰণে তাৰপিছত নেক্সট কি আছে 1957 পিছত 1961 আছে 1961 কি ফাৰ্ষ্ট মেন টু গো টু ইনটু স্পেচ ইউৰি গাগাৰিন গৈছিলে তো অপশন নম্বৰ কোনটো হয় 2 হয় তো 3132 তো এতিয়া আপোনালোকে নিজৰ কাৰেক্ট আনসাৰ পালে 2 তাৰপিছত 1ত কি আছে 1969 ত কি হৈছিলে আপোনাৰ নীল আমষ্ট্ৰঙে মুনত মানে ফাৰ্ষ্ট মেন টু সেট ফুট অন দা মুন আৰু তাৰপিছত 4 অপশন কি আছে ফাৰ্ষ্ট স্পেচ শাটল লঞ্চ এপ্ৰিল 12 1981 ঠিক আছে আপোনাৰ কাৰেক্ট আনসাৰ হ'ব অপশন নম্বৰ A এতিয়া আহো 19 নম্বৰ কুৱেশ্যনলৈ which superlatives of India pair is correctly match আপোনাক সুধিছে কোনটো কাৰেক্টলি মেচ হয় longest tunnel Chenani Nasri tunnel largest desert Sundarbans highest peak Mount Godwin Austen largest dome Jama Masjid তো longest টানেল হয় জানো চেনানি নাসিৰি টানেল আৰু এটা কারেন্ট নাম কি হয় চেনানি নাসিৰি টানেলৰ শ্যামা প্ৰসাদ মুখাৰ্জী টানেল বুলি কয় শ্যামা প্ৰসাদ মুখাৰ্জী টানেল তো এইটো টানেল লংগেষ্ট নহয় লাৰ্জেষ্ট বুলি কয় ঠিক আছে তো সেইটো সৰি লংগেষ্ট হয় মাই মিষ্টেক লংগেষ্ট টানেল এইটো কারেক্ট হয় আৰু এইটো ক'ত আছে JNK ত আছে তাৰপিছত লাৰ্জেষ্ট ডেজাৰ্ট কি হয় থাৰ ডেজাৰ্ট হয় সুন্দৰবন কি হয় সুন্দৰবন মেনগ্ৰোভ এৰিয়া হয় তো এইটো কারেক্ট নহয় এইটো অপশন ৰং হয় থাৰ ডেজাৰ্ট ইজ দা লাৰ্জেষ্ট ডেজাৰ্ট হাইয়েষ্ট পিক মাউন্ট গডউইন এইটো সেকেন্ড হাইয়েষ্ট পিক হয় মাউন্ট গডউইন অস্টিন হাইয়েষ্ট পিক কি হয় কাঞ্চনজঙ্ঘা তো এইটোও কারেক্ট নহয় আপোনাৰ অপশন আৰু লাৰ্জেষ্ট ডোম কি হয় জামা মছজিদ হয় জানো নহয় জামা মছজিদ লাৰ্জেষ্ট ডোম হৈছে গোল গম্বুজ ক'ত আছে আপোনাৰ বিজাপুৰ কৰ্ণাটকত আছে আৰু গোল গম্বুজ কাৰ কাৰণে বনোৱা হৈছিলে আদিল শাহী ডাইনেষ্টিৰ মোহাম্মদ আদিল শাহৰ ওপৰত বনোৱা হৈছিলে ঠিক আছে ইয়াৰ কারেক্ট আনসাৰ কোনটো কারেক্ট পেয়াৰ আছিলে লংগেষ্ট টানেল চেন্নানি নাসেৰি টানেল আৰু এটা কারেন্ট নামটো এইটো নাম চেঞ্জ কৰা হৈছে শ্যামা প্ৰসাদ মুখাৰ্জী টানেল বুলি আৰু এইটো শ্যামা প্ৰসাদ 2019ত এইটো নামটো চেঞ্জ কৰা হৈছে এতিয়া চেনানি নাসৰি নকয় শ্যামা প্ৰসাদ মুখাৰ্জী টানেল বুলি কয় অলদো এইটো কারেক্ট পেয়াৰ কারেক্ট হয় ঠিক আছে Question number 20 lo ahu. Consider the following statements regarding largest or longest in India. ইয়াত আপোনাক সুধিছে largest আৰু longest ওপৰত কোনটো correct হয় কোনটো incorrect হয় সুধিছে Bhupen Hazarika Bridge is the longest river bridge in India. Uller Lake is the largest lake in India. Thar is the largest desert in India. Bhupen Hazarika Bridge ক'ত আছে আপোনাৰ আমাৰ অসমত আছে Bhupen Hazarika longest river bridge in India এইটো correct হয় আৰু ই ধলা আৰু শদিয়া ব্ৰিজ বুলিও কয় ধলা আৰু শদিয়া কানেক্ট কৰে আৰু কিমান কিলোমিটাৰ লং 9.15 কিলোমিটাৰ আৰু কোনটো ৰিভাৰৰ ওপৰত আছে বুলি ক'লে আপোনালোকে লিখিব লোহিত ৰিভাৰ ঠিক আছে
Lohit River, a tributary of Brahmaputra. So Ular Lake is the largest lake in India. Ular Lake largest নহয়, longest freshwater lake হয়, longest freshwater lake. তাৰ পিছত আৰু largest lake কি হয় ইণ্ডিয়াৰ? চিলিকা lake হয়, চিলিকা lake. আৰু কৈছে Thar is the largest desert in India. Thar is the largest, এইটো হয়, Thar largest desert in India. আৰু থাৰৰ আৰু এটা নাম আছে গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট বুলিও কয়। আৰু ডেজাৰ্টৰ ভিডিঅ' আপোনালোকে নাজানে যদি আমাৰ অংকুৰণ IAS একাডেমীত আপলোড আছে, আপোনালোকে গৈ পেলাই চাব। এতিয়া আপোনাৰ কাৰেক্ট মেচ কোনটো হয়? আপোনাৰ উলাৰ লেক লাৰ্জেষ্ট নহয়, লংগেষ্ট হয়। তো 2 নম্বৰ অপশ্যন এলিমিনেট কৰিলে কোনটো কাৰেক্ট হয়? 1 and 3। তো অপশ্যন নম্বৰ চি কাৰেক্ট হয়। আজিলৈ ভিডিঅ'টো সামৰিছো। আই হোপ আপোনালোকে ভিডিঅ'টো লাইক কৰিছে। যদি আপোনালোকে ভিডিঅ'টো লাইক কৰিছে, kindly follow our channel, like, share, subscribe and share among your friends. Thank you.